নৱকাৰক্ষীৰ বৃহৎ অভিযান। চন্দন কাঠ সহ আটক তিনিজন, আটকাধীন লোক তিনিজন ক্ৰমে আব্দুল আহাদ, কমৰুল ইছলাম আৰু হিলাল আহমেদ। নাহৰ গাঁৱৰ কমৰুল ইছলামৰ ঘৰৰ পৰা জব্দ কাঠখিনি। নাহৰ গাঁৱৰ হিলাল আহমেদ নামৰ এজন মানুহৰ ঘৰত সন্দেহজনক চন্দন কাঠ লুকুৱাই থোৱা বুলি আমি খবৰ পাওঁ, আৰু খবৰ পাই পেলাই আমি আমাৰ ষ্টাফ সহিতে গৈ পেলাই তেখেতৰ ঘৰত আমি চাৰ্চ কৰোঁ, আৰু চাৰ্চ কৰি পেলাই আমি তিনি বস্তা সন্দেহজনক চন্দন কাঠ তেওঁৰ ঘৰৰ পৰা আমি ৰিকভাৰ কৰোঁ। আৰু তেওঁৰ ঘৰতে তেওঁৰ লগতে থকা আৰু দুজন লোক, কামৰুল ইছলাম আৰু আব্দুল আহাদ নামৰ দুজন লোককো আমি কৰায়ত্ত কৰোঁ। আৰু তেওঁলোকৰ সোধপোছক্ৰমে আমি গম পাওঁ যে তেওঁলোকে এই কাঠসমূহ আমাৰ ডবকা ৰিজাৰ্ভ ফৰেষ্টৰ পৰা তেওঁলোকে কাটি আনিছে, আৰু এইসমূহ তেওঁলোকে ইতিপূৰ্বে আগতেও তেওঁলোকে ৰিজাৰ্ভ ফৰেষ্টৰ পৰা বিভিন্ন ধৰণৰ কাঠ কাটি আহিছে আৰু কাঠ কাটি পেলাই তেওঁলোকে বিক্ৰী কৰি আহিছে অবৈধভাৱে। গতিকে তেওঁলোকৰ এগেইনষ্টত আমি এতিয়া বৰ্তমান এটা গোচৰ ৰুজু কৰিছোঁ, আৰু তেওঁলোকৰ এগেইনষ্টত আমি তথ্য প্ৰমাণো পাইছোঁ যে তেওঁলোকে আগতেও বিভিন্ন ধৰণৰ এনেকুৱা অবৈধ কাম কাজৰ লগত জড়িত হৈ আহিছে, আৰু আমি তেওঁলোকৰ লগত জড়িত আৰু অন্যান্য কোন কোন লোক জড়িত হৈ আছে এই সংক্ৰান্তে আমি তদন্ত অব্যাহত ৰাখিছোঁ। তদন্তৰ পিছত আমি ভাল ধৰণে গম পাওঁ আৰু কোন লোক জড়িত হৈ আছে। কেইজন ধৰা হৈছে প্ৰথম? ইতিমধ্যে আমি তিনিজন লোকক কৰায়ত্ত কৰিছোঁ, আৰু কোনোবা যদি জড়িত হৈ আছে আমি আমাৰ তদন্ত।